নমস্কাৰ কলিতা টেকনিকেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক কম্পিউটাৰ ফাংচন কিবোৰ্ডৰ F1 ৰ পৰা F12 লৈকে যিকেইটা কি আছে তাকে ফাংচন কি বুলি কোৱা হয়। এই ফাংচন কিকেইটা কেনেকৈ ইউজ কৰিব লাগে, ক'ত ক'ত ব্যৱহাৰ কৰিব পাৰি তাক লৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট আপোনাৰ F1 টো ব্যৱহাৰ কৰা হয় হেল্পৰ কাৰণে। আপুনি কম্পিউটাৰ সিস্টেমত যিকোনো সময়ত আপোনাক যদি হেল্পৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপুনি F1 ফাংচন কিটো আপুনি ব্যৱহাৰ কৰি আপোনাৰ হেল্পৰ কাৰণে ইয়াক ব্যৱহাৰ কৰিব পৰা হ'ব। 2 নম্বৰতে হৈছে আপোনাৰ F2 ইউজ কৰি আপুনি যিকোনো ফাইল বা ফোল্ডাৰৰ ৰিনেম কৰিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা হয়। সেকেন্ড টাইম ইয়াক আপুনি ৰিলোড কৰিবৰ কাৰণে আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰি। আপুনি কাম কৰি থকা অৱস্থাত কোনোবা এটা পেজ যদি আপোনাৰ ৰিলোড কৰিব লগা হয় তেতিয়াহ'লে F2 কিটো আপুনি ব্যৱহাৰ কৰিব পাৰি। 3 নম্বৰতে হৈছে আপোনাৰ F3 ইয়াক সাৰ্চ ইন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। আপুনি কিবা এটা বস্তু আপুনি সাৰ্চ কৰিব লগা হ'লে F3 কিটো আপুনি ইউজ কৰি যিকোনো বস্তু আপুনি সাৰ্চ ইন কৰিব। নেক্সট আপোনাৰ F4 কিটো আপুনি শাট ডাউন অথবা কোনোবা এটা এপ্লিকেশন ক্লোজ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। কিন্তু F4 কিটো কেতিয়াও সিঙ্গল ইউজ নহয়। ইয়াৰ কাৰণে আপুনি Alt কিটো আপুনি ব্যৱহাৰ কৰিব লাগিব। Alt plus F4 দুইটা টিপি আপুনি কম্পিউটাৰটো শাট ডাউন কৰিব পাৰিব। ইয়াৰ পাছত নেক্সট আপোনাৰ F5 কিটো আপুনি ৰিফিউজ অথবা স্লাইড শ্ব' কৰিবৰ কাৰণে এই কিটো ব্যৱহাৰ কৰা হয়। আপুনি যদি ইন্টাৰনেটত কিবা কাম কৰি আছে, যদি আপোনাৰ পেজটো ৰিফিউজ কৰিব লগা হয় তেতিয়া আপুনি F5 কিটো আপুনি এন্টাৰ কৰি দিলে আপোনাৰ পেজটো ৰিফিউজ হৈ যাব। আপুনি যদি পাৱাৰ পইণ্টত প্ৰেজেন্টেশন কৰি আছে, যদি আপোনাৰ প্ৰজেক্টটো আপুনি স্লাইড শ্ব' কৰিব লাগে তেতিয়া আপুনি ডাইৰেক্ট F5 কিটো আপুনি ব্যৱহাৰ কৰিলে আপোনাৰ প্ৰেজেন্টেশনটো স্লাইড শ্ব' হ'ব। নেক্সট আপুনি F6 এই F6 কিটো আপুনি কোনোবা এটা ডকুমেন্ট আপুনি হাইলাইট কৰিবৰ কাৰণে বা কোনোবা এটা এড্ৰেছ লাইন হাইলাইট কৰিবৰ কাৰণে এই F6 কিটো ব্যৱহাৰ কৰা হয়। আপুনি মাউস নোহোৱাকৈ F6 কিটো ব্যৱহাৰ কৰি যিকোনো এটা এড্ৰেছ লাইন আপুনি হাইলাইট কৰিব পাৰে। নেক্সট আপোনাৰ F7 আপুনি মাইক্ৰসফট অফিসত হওক বা এক্সেলত হওক আপোনাৰ গ্ৰামাৰ স্পেলিং চেক কৰিবৰ কাৰণে বা গ্ৰামাৰ ইউজ কৰিবৰ কাৰণে এই F7 কিটো ব্যৱহাৰ কৰা হয়। নেক্সট F8 কিটো আপুনি বুট মেনু ওপেন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। আপোনাৰ সিস্টেমত যেতিয়া সফটওয়্যাৰ মাৰিব লগা হয় তেতিয়া আপোনাৰ এই F8 কিটো ব্যৱহাৰ কৰি আপোনাৰ বুট মেনু ওপেন কৰিব পাৰিব। F9 কিটো ব্যৱহাৰ কৰি আপুনি যিখিনি বস্তু আপুনি সিলেক্ট কৰি থৈছে সেই সিলেক্ট কৰা বস্তুখিনি আপুনি এই F9 প্ৰেছ কৰিলে আপোনাৰ সকলো ধৰণৰ ফাইল ৰিমুভ হৈ যাব। F10 ইউজ কৰি আপুনি এক্টিভ মেনু এটা আপুনি কি কৰিব, মেনু বাৰত আপোনাৰ MS Wordত এই F10 কিটো ব্যৱহাৰ কৰি আপোনাৰ কোনোবা এটা মেনু বাৰত এই এক্টিভ কৰিব পাৰিব। F11 কিটো ব্যৱহাৰ কৰি আপুনি কম্পিউটাৰৰ যিকোনো এটা কাম ফুল স্ক্ৰিনত আপুনি এই F11 কিটো ব্যৱহাৰ কৰি ফুল স্ক্ৰিন কৰিব পাৰিব। F12 কিটোৰ যোগেদি আপুনি যিকোনো এটা ফাইল সেভ এজ কৰি পেলাই নতুনকৈ আপুনি ইয়াক ৰাখিব
পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।